নমস্কাৰ সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো মই অনুপম দাস এচিষ্টেণ্ট টিচাৰ এই আপোনালোকে চাই আছে আসামিজ এডুকেশ্যনেল জ্ঞান ইউটিউব চেনেল আজি আমি অসমৰ হোম কৰ্মচাৰীসকলৰ কাৰণে এক গুৰুত্বপূৰ্ণ খবৰ জনাবৰ কাৰণে ভিডিঅ'টোৰ মাধ্যমেৰে চেষ্টা কৰিম আজি জনাম আমি এনপিএছ সম্বন্ধীয় এক বিশেষ গুৰুত্বপূৰ্ণ খবৰ গতিকে হোম কৰ্মচাৰীক আমি ভিডিঅ'টো শেষলৈকে চাবৰ কাৰণে অনুৰোধ জনাইছো এইখন হৈছে সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থাৰ এক বিশেষ চিঠি আৰু এই চিঠিখন লিখা হৈছিল প্ৰতি মাননীয় সভাপতি সম্পাদক সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থা সকলো জিলা সমিতিলৈ বিষয়টো হৈছে 10 ছেপ্টেম্বৰ 2022 তাৰিখে অনুষ্ঠিত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সমিতিৰ সভা আৰু 24 ছেপ্টেম্বৰ 2022 তাৰিখে অনুষ্ঠিত যৌথ সন্মিলনীৰ প্ৰস্তাৱ আৰু সংস্থাৰ আগন্তুক কাৰ্যসূচীৰ সফল ৰূপায়ণ প্ৰসংগত আৰু ইয়াত জনোৱা হৈছে যে সন্মান সহকাৰে জনাব বিচাৰে যে ৰাজ্যত পুৰণি পেন্সন ব্যৱস্থাৰ পুনৰ প্ৰতিষ্ঠাৰ মহা সংগ্ৰামক অধিক তীব্ৰতৰ কৰাৰ ক্ষেত্ৰত 10 ছেপ্টেম্বৰ 2022 তাৰিখে সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সংস্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সমিতিয়ে পুংখানুপুংখভাৱে আলোচনা কৰিছিল যে সভাৰ সিদ্ধান্ত অনুসৰি 24 ছেপ্টেম্বৰ 2022 তাৰিখে অসমৰ প্ৰতিষ্ঠিত শিক্ষক কৰ্মচাৰীৰ শ্ৰমিক সন্থা আৰু সংঘৰ যৌথ সন্মিলন অনুষ্ঠিত কৰি সংগ্ৰামৰ ক্ষেত্ৰত মত বিনিময় কৰা হৈছিল আলোচনাৰ অন্তত আগন্তুক ইংৰাজী 8 নৱেম্বৰ 2022 তাৰিখে স্থগিত ৰখা পুৰণি পেন্সন প্ৰাপ্তিৰ পদযাত্ৰা যি কাৰ্যসূচী আছিল সেই আয়োজন কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মূল কথাটো হৈছে যে 8 নৱেম্বৰ 2022 তাৰিখে এতিয়া আৰম্ভ কৰা হ'ব পুৰণি পেন্সনৰ বাবে যি পদযাত্ৰা কাৰ্যসূচী সেই কাৰ্যসূচী পুনৰ আৰম্ভ কৰা হ'ব বিগত সময়ত হেতু স্থগিত ৰখা হৈছিল এতিয়া পুনৰ অপিএছ প্ৰাপ্তিৰ দাবীত কৰ্মচাৰীসকলে 8 নৱেম্বৰ অৰ্থাৎ 8/11/2022 তাৰিখে এই কাৰ্যসূচী হাতত লৈছে সভাত গৃহীত প্ৰস্তাৱসমূহ আৰু আমাৰ কৰণীয় যিখিনি কৰ্মচাৰী পৰিষদৰ বা আমাৰ কৰ্মচাৰীসকলে এনপিএছ হটাও আৰু অপিএছ যি প্ৰাপ্তিৰ কাৰণে যিখিনি কৰণীয় বিষয়সমূহ ইয়াত তেওঁলোকে উল্লেখ কৰিছে যে সংস্থাৰ সাংগঠনিক কাম-কাজসমূহ সক্ৰিয়তা সদস্য ভৰ্তি আঞ্চলিক সমিতি গঠন জিলা সমিতি পুনৰ গঠন ধন সংগ্ৰহ ইত্যাদি নিয়াৰিকৈ পৰিচালনা কৰাৰ বাবে তেওঁলোকে তলত দিয়া উপসমিতিসমূহ গঠন কৰিছিল কেশৱানন্দ বৰা উপসভাপতি মুখ্য সমন্বয়ক আৰু জয়ন্ত কুমাৰ গগৈ উপসভাপতি শামসুল হক ৰাতুল চন্দ্ৰ বৰ্মন মুখ্য সাংগঠনিক সম্পাদকদ্বয় সুকুমাৰ ঘোষ সম্পাদক প্ৰচাৰ সমিতি সূৰ্য বৰা সভাপতি বিশ্বনাথ জিলা সমিতি চন্দন আচাৰ্যী ৰাজ্যিক সমন্বয় আৰু শোণিতপুৰ বিশ্বনাথ আৰু লখিমপুৰ জিলা সমন্বয়ক সানি দে বৰাক উপত্যকাৰ জিলাৰ সমন্বয়ক নৱদেউৰী ধেমাজি ঢকুৱাখানা মাজুলী জিলা সমন্বয়ক হিৰেশ্বৰ দাস তিনচুকীয়া ডিব্ৰুগড় শদিয়া আৰু চৰাইদেউ জিলা সমন্বয়ক বাবুল দাস বঙাইগাঁও গগন ডেকা বাক্সা আজিজুৰ ৰহমান ফকিৰগঞ্জ প্ৰয়োজন সাপেক্ষে উপসমিতিয়ে আন সদস্যক অন্তৰ্ভুক্ত কৰি ল'ব বুলি তেওঁলোকে জানিবলৈ দিছে কথাটো হৈছে আজিৰ চিঠিখনৰ মূল বিষয়বস্তু এটাই যে অসমত 2005 চনৰ পৰা যি অল্ড পেন্সন সিস্টেম নোহোৱা কৰি নিউ পেন্সন অৰ্থাৎ নেশ্যনেল পেন্সন সিস্টেম চমুকৈ এনপিএছ বাহাল ৰাখিছে আৰু ইয়াৰ ফলত অসমৰ কৰ্মচাৰীসকলৰ যি ৰিটায়াৰমেণ্টৰ পিছত অৱসৰৰ পিছত যি বাৰ্ধক্যজনিত বা তেওঁলোকৰ জীৱনৰ কাৰণে যিখিনি প্ৰয়োজনীয় সা সুবিধা পাব লাগে নেশ্যনেল পেন্সন সিস্টেম চমুকৈ এনপিএছৰ অধীনত সেইখিনি পোৱা নাযায় গতিকে এনপিএছ অঁতৰাই অল্ড পেন্সন সিস্টেম পুনৰ প্ৰৱৰ্তন কৰাৰ দাবীৰে বিগত সময়ৰ পৰা যিখিনি চেষ্টা কৰি থকা হৈছে আলাপ আলোচনা কৰি থকা হৈছে বাদ প্ৰতিবাদ জনোৱা হৈছে চৰকাৰক সেই কাৰ্যসূচীৰ বাবেই পুনৰ অসমৰ কৰ্মচাৰীক জাগৃত কৰিব লাগিব আৰু সকলো সজাগ হ'ব লাগে আৰু আগন্তুক যি 28 নৱেম্বৰ দিনাখনি পুৰণি পেন্সন প্ৰাপ্তিৰ পদযাত্ৰা কাৰ্যসূচী আয়োজন কৰিছে সেইটো সফল ৰূপায়ণৰ দাবী জনোৱা হৈছে আৰু সকলোকে জনোৱা হৈছে খবৰটো যাতে সকলোৱে সহায় সহযোগিতা কৰে গতিকে এইটোৱে হৈছে সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সন্থাৰ বিশেষ আহ্বান আৰু আপোনালোকক জনাইছে বিষয়টো আমাৰ চেনেলৰ যোগেদি আপোনালোকক এই খবৰটো জনালোঁ গতিকে আগন্তুক দিনত আপোনালোকে এনেকুৱা ধৰণৰ খা খবৰবিলাক পাবৰ কাৰণে আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰি ৰখা নাই তেতিয়া নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আমি খুব ভাল খবৰ আপোনালোকক শ্বেয়াৰ কৰি থাকোঁ
আজিলৈ ভিডিঅ'টো মই ইমানটা সামৰণি মাৰিছোঁ